এটা রেস্কিউ অপারেশন কল পাইছিলোঁ আমি আমাৰ ফায়াৰ কন্ট্ৰলৰ পৰা। সেইটো অভিযান আমি চলাই আছোঁ। ৰমেন বৰুৱা বুলি মানে এজন শিল্পীক, এইটো নিৰ্দিষ্ট সময় নাই আমাৰ, মানে আজি নহয় কালি হ'লেও চলাব লাগিব আমি, যেতিয়ালৈকে আমি বিচাৰি আমি বৰ্তমান এই শুৱালকুছি এৰিয়া মানে যিখিনি ঘাট নদীৰ হেৰি ঘাট আছে ঘাটৰ তালৈকে আমি অভিযান চলাম। ছজনীয়া দল এটা এছ ডি এফৰ। যোৱা সোমবাৰে গধূলি আমি মোবাইলত বিভিন্ন চেনেল যোগে তেওঁ নিৰুদ্দেশ হোৱা কথাটো চি চি কেমেৰাটো দেখা গৈছিলে। তেওঁ মানুহজনক কাছাৰী ঘাটত নে উজান বজাৰ ঘাটত মোটামুটি তেনেকৈ, আচলতে তেওঁ এজন ইমান পঠিত জোখা শিল্পী আৰু তেওঁ সংগীত পৰিচালক, নাটক আমাৰ চিত্ৰশিল্পৰ প্ৰযোজক, গতিকে তেনে এজন মহান শিল্পীৰ প্ৰায় 80 বছৰ পাৰ হৈছে, তেনেকুৱা এজন ব্যক্তিক কিন্তু আমাৰ সন্দেহ হয় যে প্ৰকৃততে তেওঁ জানো নদীত কিবাকে পৰিব, সেইটো আমাৰ সন্দেহ হয়। হয়তো আমাৰ এই নদীৰ যিটো আমাৰ উদ্ধাৰ কাৰ্য চলি আছে আজি 3 দিন ধৰি এছ ডি আৰ এফ বা এন ডি আৰ এফ বাহিনীৰ বা অসম চৰকাৰে সম্পূৰ্ণ সজাগ হৈ আছে এই কেছটোত আমি দেখা পাইছোঁ, কিন্তু আমাৰ সন্দেহ আছে অলপ যে তেওঁ হয়তো মগজুৰ অলপ হয়তো হ'ব পাৰে বয়সৰ কাৰণে, তেনেকুৱাকৈ হয়তো কোনোবা এটা গলিতে হয়তো সোমাই আছে, এনেকুৱাও কিন্তু সন্দেহ আছে। গতিকে চৰকাৰলৈ অনুৰোধ যাতে অন্ততঃ তেনেকুৱা অকল নদী ধুবুৰীলৈকে চালেই নহ'ব, যাতে অন্ততঃ স্থল পথটো অলপ ইনকোৱাৰী এটা প্ৰয়োজন আছে বুলি মই ভাবোঁ। আৰু তেখেত মানে নিৰুদ্দিষ্ট হৈ আছে আজি 3 দিন, ইয়াৰ আমাক মৰ্মাহত কৰিছে, গতিকে তেওঁক ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেওঁ সুশৰীৰে আহি আমাৰ অসমীয়া সমাজখনক তেওঁ ভৱিষ্যতেও তেওঁৰ অৱদান আগবঢ়াই যাব পাৰে। Thank you.